হেল্ল' এভৰিৱান আজি আমি ষ্টাৰ্ট কৰিম মেডিভিয়েল যুগৰ চুলতানেট পেৰিয়ড আৰু মোগল পেৰিয়ডৰ বিষয় লগতে কিছুমান ছ'চিয়েল আৰু পলিটিকেল এছপেক্টছ আমি এইটো চেপ্তাৰ এই তিনিটা চেপ্তাৰত আমি ডিচকাছ কৰিম ইয়াৰ আগতে আমি যি মেডিভিয়েল ইণ্ডিয়ান হিষ্টৰী তাৰ চৰ্চেছখিনি পৰি থৈছোঁ আৰু ইয়াৰ ইয়াতে যি অসম হিষ্ট্ৰীৰ কাৰণে আমি কোৱা হৈছে যে এটা বেলেগ প্লেলিষ্ট আমাৰ বনোৱা হৈছে সেইটো আপোনালোকে যাই চাব পাৰে তাৰপিছত আমি এইটো ভিডিঅ'ৰ পিছত আমি যোনখিনি অসমৰ মেডিভিয়েল হিষ্ট্ৰি সেইটো তাতে কমপ্লিট কৰিম বেলেগ প্লেলিষ্টত এইটোত নহয় ত' আমি আৰম্ভ কৰিব লৈছোঁ এইটো ত' যেতিয়া তুৰ্কী আৰু আফগানবিলাকৰ ইণ্ডিয়াত এৰাইভেল হ'ল ইণ্ডিয়ালৈ তুৰ্কিছ আৰু আফগানছবিলাক আহিলে তেতিয়া বহুতখিনি আমাৰ ইণ্ডিয়ান পলিটিকেল ছিষ্টেমটো ইণ্ডিয়াৰ হিষ্টৰিকেল যোনখিনি চেইঞ্জেছ আহি গ'ল হৈছে তাৰো সেইকাৰণে ইয়াৰে পৰাই নতুন এটা পিৰিয়ড মেডিভিয়েল পিৰিয়ড আৰম্ভ হ'ল বুলি ক'ব পাৰি সিহঁতৰ তুৰ্কী আফগানছবিলাক বিশেষকৈ মিডিল ইষ্টৰ পৰা অহা মানুহ হয় প্ৰথমতে সিহঁতে ইণ্ডিয়াখনৰ প্ৰতি এট্ৰেক্টেড হৈছিলে কাৰণ ইণ্ডিয়াখন বহুত ৱেলডি কাণ্ট্ৰি আছিলে হৈছে কিন্তু পিছলৈ সিহঁতে দেলহিত নিগাজিকৈ থকাৰ কথা ভাবিলে ইয়াতে কিংডম এষ্টাব্লিছ কৰাৰ কথা ভাবিলে আৰু তেনেকৈয়ে আমাৰ চাল্টানেট পিৰিয়ডটো আৰম্ভ হ'ল আমি বেকগ্ৰাউণ্ডটো চাম কেনেকৈ আৰম্ভ হ'ল তো আমি যদি চাওঁ চুলতানেট পিৰিয়ড যোনটো আছিলে সেইটো মুঠতে তিনিশ বিছ বছৰ আছিলে টুৱেলভ হাণ্ড্ৰেড ছিক্সৰ পৰা ফিফটিন হাণ্ড্ৰেড টুৱেণ্টি ছিক্স এ ডিলৈকে এইখিনিত যিমানখিনি ৰয়েল ফেমিলিজ আছিলে চুলতানসকলৰ ইহঁতক চাল্টানেট পিৰিয়ড বুলি কোৱা হয় ঠিক আছে এই আমি সিহঁতৰ বেকগ্ৰাউণ্ডটো চাওঁ এতিয়া কেনেকৈ আহি ইণ্ডিয়াত নিকাজীকে কিংডম পাতিলে ত' মই আগতে ক'লোঁ সিহঁতে আছিলে মিডিল ইছ এছিয়াৰ পৰা অহা ইনহেবিটেঞ্চ ইনহেবিটেঞ্চ অফ মিডিল এছিয়া অৰ্থাৎ সিহঁতৰ বাসিন্দা আছিলে মিডিল এছিয়া আৰু সিহঁত ইছলাম ধৰ্মাৱলম্বী লগ আছিলে ত' কিছুমান চৰ্চৰ পৰা দেৰ ইজ ন' এভিডেঞ্চ এভিডেঞ্চ তেনেকুৱা একো নাই কিন্তু কিছুমান চৰ্চৰ পৰা জনা যায় যে প্ৰথমতে দাহিৰ চেনা বুলি এজন লোকে ছেভেন হাণ্ড্ৰেড নাইণ্টি নাইন এডিত কি কৰিছিলে প্ৰথমতে ইণ্ডিয়াত এক্সপেণ্ডিশ্যন আৰম্ভ কৰিছিলে প্ৰথম ইণ্ডিয়া আক্ৰমণ কৰিছিলে হৈছে তাৰপিছত নাইন হাণ্ড্ৰেড ছিক্সটি টু এডিত এজন শ্লেব আছিলে শ্লেব আছিলে তেওঁৰ নাম আছিলে আপাতকিন আৰু তেওঁ কি কৰিলে ঘজনীত যোনখন বৰ্তমান ঘজনীখন বৰ্তমান আছে আফগানিস্তানত আৰু তাতে তেওঁ এখন কিংডম এষ্টাব্লিছ কৰিছিলে ইণ্ডিয়াত অহা নাই এতিয়াও আফগানিস্তানত ঘজনীত সি প্ৰথমতে আলপাত গিনে কি কৰিছিলে এখন কিংডম এষ্টাব্লিছ কৰিছিলে হৈছে আৰু সেই সময়ত যোনখিনি আমাৰ ইণ্ডিয়াত সৰু সুৰা কিছুমান ষ্টেট ইণ্ডিপেণ্ডেণ্ট ষ্টেট আছিলে আমি জানো প্ৰাতি হাৰাজ ৰাষ্ট্ৰকূতাছ পল পল্লভা চলা এইখিনিয়ে আছিলে আমাৰ ইণ্ডিয়াত আৰু সিহঁতৰ হাতত বেছি পলিটিকেল পাৱাৰ নাছিলে কিন্তু আমাৰ ইণ্ডিয়াখন যিহেতু ইকনমিকেলি বহুত ৰিচ কাণ্ট্ৰি আছিলে তো সেইকাৰণে বাহিৰা যি ইহঁতে আমাৰ ইণ্ডিয়াখন যেনেকৈ কৈছে যে প্ৰথমতে ইণ্ডিয়াত এক্সপেণ্ডন আৰম্ভ কৰিলে আৰু পিছত আহি থাকিব এতিয়া আমি বেকগ্ৰাউণ্ডটো চাই আছোঁ তো ইণ্ডিয়াখনে সিহঁতক বিশেষকৈ ধন সম্পত্তিৰ কাৰণে এটাক কৰিছিলে তাৰ সেই ঘজনীৰে যি কিংডম পাতিলে ঘজনীত তাৰ চুলতান মামুদে যেতিয়া ৰজা হ'ল হাণ্ড্ৰেড নাইট এডিত থাউজেণ্ড এডিৰ পৰা ওৱান থাউজেণ্ড টুৱেণ্টি চেভেন এডিলৈকে মুঠতে সোতৰবাৰ ছেভেনটিন টাইমছ তেওঁ ইণ্ডিয়াখন এটা কৰিব ধৰিলে হৈছে তাৰপিছত তেওঁ ইণ্ডিয়াখন আক্ৰমণ কৰি তাৰ পৰা ইণ্ডিয়াৰ পৰা বহুত ৱেলথ প্ৰপাৰ্টি পাঞ্জাৱ থানেশ্বৰ কৌনচ এইবিলাকৰ পৰা তেওঁ প্লণ্ডাৰ কৰি লৈ গ'লে হৈছে লগতে তেওঁ গুজৰাটৰ সোমনাথ টেম্পুলটোও ডেষ্ট্ৰাক ডেষ্ট্ৰাকশ্যন কৰিছিলে ধ্বংস কৰিছে বুলি জনা যায় কেতিয়া ওৱান থাউজেণ্ড টুৱেণ্টি ফাইভ এডিত ত' দেখিলোঁ যে ওৱান থাউজেণ্ড টুৱেণ্টি চেভেনলৈকে মুঠতে এই সাতাইশ বছৰ কালত তেওঁ সোতৰবাৰে ইণ্ডিয়াখন আক্ৰমণ কৰিছিলে হৈছে তাৰ পিছত আমি পিকচাৰলৈ আহে মহম্মদ ঘড়ী আৰু এই মহম্মদ ঘড়ীৰ পিছৰে পৰাই ইণ্ডিয়াত কিন্তু চুলতানেট পেৰিয়ডটো আহ মানে আহি গ'ল বুলি ক'ব পাৰি ত এতিয়া আমি চাম মহম্মদ ঘড়ী কেনেকে পিকচাৰলৈ আহিলে যোনখিনি সময়ত আহ যোনখিনি সময়ত এই আহ ইয়াতে চুলতান মহমুদে ঘজনীত আছিলে কিংডম এষ্টাব্লিছ কৰি পেলাই ত তেতিয়াও ঘজনী আৰু হীৰ তাৰ মাজত ঘৰ বুলি এটা জাগা আছিলে ঘৰ আৰু এই ঘৰ ঠাইখনত কিছুমান বেলেগ অফিচিয়ে মিলি পেলাই এখন কিংডম প্ৰতিষ্ঠা কৰিছিলে ঘৰ এম্পায়াৰ আছিলে গিয়াচদ্দিন তাৰ তেওঁ কি কৰিছিলে ঘজনীখন অধিকাৰ কৰি লৈছিলে প্ৰথমে কিছুমান অফিচিয়েলে মিলি ঘৰত কি কৰিছিলে এখন এম্পায়াৰ এষ্টাব্লিছ কৰিছিলে কত ঘজনী আৰু হীৰাটৰ মাজত পিছত গিয়াছনে কি কৰিলে ঘৰ এম্পায়াৰ তেওঁ আছিলে আৰু তেওঁ ঘীখন অধিকাৰ কৰি ললে চুলতান মামুদ মৰাৰ পিছত হৈছে আৰু গিয়াছনে কি কৰিলে তেওঁৰ ভায়েক আছিলে চাহাবুদ্দিন আৰু এই চাহাবুদ্দিনক কি কৰিলে ঘৰৰ এম্পায়াৰ পাতিলে আৰু এই চাহাবুদীনেই পিছলৈ মহম্মদ ঘড়ী বুলি ইণ্ডিয়ান হিষ্ট্ৰীত জনা যায় হৈছে ত' চাহাবুদ্দিন আৰু মহম্মদ ঘড়ী এজনেই মানুহ ত পলিটিকেল পিকচাৰটো বুজি পালে প্ৰথমতে মামুদ ঘজনী ৰজা আছিলে আৰু বেলেগে আৰু এখন ঘৰ বুলি জাগাত ঘজনী আৰু হীৰাটৰ মাজতে আফগানিস্তানৰ তাতে এম্পায়াৰম্পায়াৰামুদ্ৰজনীখন অধিকাৰক তাৰ চুলতান পাতিলে আৰু এই চাহাবুদীনেই মহম্মদ ঘড়ী বুলি জনা যায় আৰু এই মহম্মদ ঘড়ীয়ে এইবাৰ ইণ্ডিয়াত সোমাব হৈছে মহম্মদ ঘড়ী এণ্টাৰ ইণ্ডিয়া কৰ পৰা সোমাইছিলে হিমালয় ৰদৰ পৰা গমালগিৰি হৈ আৰু সেই সময়ত তেওঁ কি কৰিছিলে তেওঁ চলজাৰ লৈ পেলাই তেওঁ বহুত সৈন্য সামন্ত লৈ পেলাই ইণ্ডিয়া অতিক্ৰম কৰিলে তেওঁ মানে ইণ্ডিয়াখন ভালকে এটাক কৰিম বুলি সোমাইছিলে হৈছে কিন্তু তেওঁ মুলাৰাজ অফ গুজৰাট চালুকীয়া গুজৰাটত চালুক্য সকলে তেতিয়া আছিলে উম ৰাজ্য গঠন কৰি আৰু এই চালুক্য সকলৰ মুলাৰাজ বুলি এজন ৰজা আছিলে তেওঁ কিন্তু এৰ কি কৰিছিলে মহম্মদ ঘড়ীয়ে তেওঁৰ হাতত প্ৰথমতে পৰাস্ত বৰণ কৰিছিলে আৰু ৰাষ্ট্ৰিং আছিলে পৃথ্বীৰাজ চৌহান ৰাজপুত কিং চৰি ৰাজপুত কিং আছিলে পৃথিৱীৰাজ চৌহান আৰু এই পৃথ্বীৰাজ চৌহানৰ লগতো কিন্তু তেওঁ ডিফিট হৈছিলে প্ৰথমতে হৈছে ত এইখন বহুত ইম্পৰ্টেণ্ট বেটেল অফ তৰাইন বেটেল অফ তৰেনখন কিয় ইম্পৰটেণ্ট কাৰণ তুৰ্কিছ বিলাক আফগান বিলাক হৈছে প্ৰথমতে আহি পেলাই কি কৰিলে আমাৰ ইণ্ডিয়া ষ্টেটৰ লগত কি হল সিহঁতৰ ক্লেশ হল ৰাজপুত ৰজাৰ লগত পৃথিৱীৰাজ চৌহানৰ লগত প্ৰথমখন ইণ্ডিয়ান ৰুলাৰ আৰু যি আমাৰ তুৰ্কিছ ৰুলাৰ আফগান ৰুলাৰ সিহঁতৰ মাজত বেটেল হল কেতিয়া ইলেভেন হাণ্ড্ৰেড এণ্ড নাইনটি এইট ইলিত প্ৰথমখন তাৰাইনৰ যুদ্ধ হৈছিলে আৰু য'ত মহম্মদ ঘড়ীয়ে হাৰিব লগা হৈছিলে পৃথ্বীৰাজ চৌহানৰ লগত কিন্তু দ্বিতীয়খন আৰু এখন তৰাইনৰ দ্বিতীয়খন যুদ্ধ হ'ল ছেকেণ্ড বেটেল হ'ল তৰাইনৰ সেইখন এক বছৰ পিছত ইলেভেন হাণ্ড্ৰেড এণ্ড নাইনটি টু এডিট আৰু তেতিয়া কিন্তু কি হ'ল পৃথিৱীৰাজ চৌহান ডিফিটেড হল মহম্মদ খড়িৰ হাতত হৈছে আৰু মহম্মদ খৰিলে খৰিয়ে কি কৰিলে নৰ্থ ৱেষ্টৰ পিনে তেওঁ আমাৰ ইণ্ডিয়াখন দখল কৰি ললে হৈছে ত এই সোমালে ইণ্ডিয়ান হিষ্টৰিত মহম্মদ খড়িয়ে ত' মামুদ যেনেকৈ ইণ্ডিয়াখন লুটপাট কৰি তেওঁ আকৌ ৰিটাৰ্ণ হৈছিল ঘজনীলৈ মহম্মদ ঘড়ীৰ কিন্তু তেনেকুৱা কি মন নাছিলে তেওঁ কি কৰিব বিচাৰিছিলে এটা তাৰ কি এম্পায়াৰ এষ্টাব্লিছ কৰিব খুজিছিলে ইণ্ডিয়াত হৈছে ত' সেইটো কথা ভাবি তেওঁৰ এজন জেনেৰেলৰ নাম আছিল কুতুব্দিন আইবাক আৰু এই কুতুব্দিন আইবেক আইবাকেই হৈছে আমাৰ চুলতানেডৰ প্ৰথম ৰজা ত' এই কুতুব্দিন আইবাকৰ হাতত তেওঁ কি কৰিলে ইণ্ডিয়াত তেওঁ তেওঁক থৈ পেলাই কি কৰিলে মহম্মদ খৰিটাৰ্ণ টু গজনী গজনীত তেওঁ ঘূৰি গল বাৰশ ছয় চনত মহম্মদ খৰিয়ে কুতুবুদ্দিন আইবাকক আৰু এই কুতুব্দিন আইবাকে কৰিলে এণ্ড অনলি ৰুলাৰ ইন ইণ্ডিয়া পিছত তেওঁ কি কৰি হল তাৰ্কিৰ এম্পায়াৰ মানে আমাৰ যি চুলতানেটৰ প্ৰথম এম্পায়াৰ হৈ গল কুতুব্দিন কুতুবুদ্দিন আইবাক মনত ৰাখিব প্ৰথম আহ কোন ৰজা হৈছিলে কুতুবুদ্দিন আইবাক প্ৰথমতে আৰু এনেকৈয়ে ইণ্ডিয়াত কেনেকে কি হ'ল চুলতানেট পেৰিয়ডটো আৰম্ভ হ'ল এইটো এটা বেকগ্ৰাউণ্ড কৰিলো এতিয়া এইখিনি প্ৰথমটো কোৱা হয় দাসি যোনটো কুতীন আইবাকে এষ্টাব্লিছ কৰিছিলে দাস মানে হৈছে শ্লেভ হৈছে যি দ বুলি কয় দাস তাৰপিছত ইল্টুতমিচ এজন ৰজা আছিলে ইয়াৰে ভাল মানে ইম্পৰ্টেণ্ট ৰুলাৰ ৰেজিয়া চুলতানা গিয়াচ্দিন বালৱ সিহঁতে ফিফটিন হাণ্ড্ৰেড টুৱেণ্টি ছিক্স এই চনটোও বহুত ইম্পৰ্টেণ্ট কাৰণ ফিফটিন হাণ্ড্ৰেড টুৱেণ্টি ছিক্সত কি হৈছিলে প্ৰথম পানী পথৰ যুদ্ধ হৈছিলে আৰু প্ৰথম পানী পথৰ যুদ্ধৰ পিছত এই চুলতানেত পিৰিয়ডটোৰ অন্ত পৰে চুলতান পিৰিয়ডটোত আৰু পোহৰলৈ আহে কোন মোগলছ মোগলবিলাকৰ ৰাজত্ব আৰম্ভ হয় তাৰপিছত এতিয়া আমি ডিচকাছ কৰিম শ্লেব ডাইনেষ্টিৰ বিষয়ে কুতুব্দিন আইবাকে প্ৰতিষ্ঠা কৰিলে যেনেকৈ মহম্মদ গৰিয়েটক থৈ গ'ল তাৰপিছত কুতুবদ্দিন আইবাকে কি কৰিলে তুৰ্ক এম্পায়াৰ ইণ্ডিয়াত প্ৰতিষ্ঠা কৰিলে হৈছে তেওঁ প্ৰতিষ্ঠা কৰা বক্তিয়াৰ শিলজী এইজনৰ নাম মনত পৰিছে অসম হিষ্ট্ৰিত মহম্মদ বিন বক্তিয়াৰ শিলজী বা ইভন বক্তাৰ শিলজী বুলি যাক কোৱা হয় তেওঁ কি কৰিছিলে বিহাৰ উত্তৰ প্ৰদেশ বাংলাদেশ এইবিলাক অধিকাৰ কৰি ললে দেলহিত দেলহিত টুৰ কম্পায়াৰ প্ৰতিষ্ঠা কৰাৰ পিছত ইণ্ডিয়াৰ ষ্টেট বিলাক সিহঁতে কি কৰিবলৈ অধিকাৰ কৰিবলৈ ধৰিলে হৈছে তাৰ পিছত তেওঁ এজন গ্ৰেটেষ্ট কিং আছিলে এই শ্লেব বংশৰ তাৰপিছত ইল্টুতমিছ আৰু কুতুবুদ্দিন আইবাক মিলি পেলাই কুটুব মিনাৰটো দেলহিত নিৰ্মাণ কৰাইছিলে হৈছে এইটোৱে কৈছে টু কিংছ ফ্লেট চিগনিফিকেণ্ট ৰ'লছ ইন দ্য বিল্ডিং অফ দ্য ফেমাছ কুটুব মিনাৰ ইন দেলহী কাৰণ তেওঁৰ দিনতে আমি যেতিয়া চৰ্চেছ পৰিছিলো তেতিয়া আমি ফৰেইন ৰাইটাৰ মাৰ্ক পলৰ কথা কৈছিলো মাৰ্ক পল' একাউণ্টৰ কথা তেওঁ ক'ৰ পৰা আহিছিলে ইউৰোপৰ পৰা আহিছিলে হৈছে ইণ্ডিয়ালে মাৰ্ক পল' ইউৰোপ ইউৰোপৰ পৰা ট্ৰেভেল কৰিব আহিছিলে আৰু তেওঁৰ একাউণ্টৰ পৰা আমি এইবিলাক ডাইনেষ্টিৰ বিষয়ে মোগল যুগৰ কথা তেতিয়া জানিব পাৰো ত এইখিনিয়ে এই যেতিয়া আমি চাইছো যে আমাৰ অসমটো হিষ্ট্ৰীৰ লগত অসমৰ বস্তুখিনি লিংক কৰাই আছে আৰু পৰীক্ষাত এইবিলাকে অহাৰ সম্ভাৱনা আছে অসমৰ বস্তুখিনি বেছিকে অহাৰ সম্ভাৱনা আছে ত' ইয়াতে আমি কুটুবুদ্দিন আইবাকৰ যি জেনেৰেল কি নাম আছিলে বক্তিয়াৰ শিলজী ইৱন বক্তিয়াৰ শিলজী বা আমি বীন বক্তিয়াৰ শিলজীও বুলি কওঁ তেওঁ চাইনালৈ যাবলৈ প্ৰথমে মন কৰি কিন্তু কামৰূপত সোমাইছিলে হৈছে তেতিয়া কামৰূপৰ ৰজা আছিলে কামৰূপৰ সেই সময়ৰ আমি এনচিয়ান সময়ৰ যদি হিষ্ট্ৰিটো আপোনালোকে যাই পঢ়ে মোৰ প্লেলিষ্টত আছে আমাৰ সেইজন আছিলে কিং পৃথু হৈছে আৰু এই কিং পৃথু তেতিয়া কামৰূপৰ ৰজা আছিলে আৰু সেই সময়তে কুটুপুদ্দিন আইবাকে কি কৰিছিলে অসমত ইনভেচন কৰিছিলে আৰু তেতিয়াই অসমত অসমত কি হৈছিলে মুছলিম প্ৰথম ইনভেনশ্যন হৈছিলে বাৰশ ছয় চনত এইটো এটা পিকচাৰ কোনে কৰিছিলে এই কুটুবুদ্দিন আইবাগ তেওঁৰ জেনেৰেল ইভন বখ্তীয়াৰ শিলজী হৈছে আৰু এইখিনি কথা আমি ক'ৰ পৰা জানিব পাৰো চৰ্চেচ হৈছে কানাই বৰশী বোৱা ইষ্টিপশ্যনৰ পৰা কানাই বৰশী বোৱা ইনষ্টন ইনছক্ৰিপশ্যনৰ পৰা আৰু সেইখন বৰ্তমান ক'ত আছে নৰ্থ গুৱাহাটীত আছে ইয়াৰ পিছত আহিলে পিকচাৰলে শিলজী ডাইনেষ্টি এই খেলিজি বংশটো এষ্টাব্লিছ কৰিছিলে হৈছে কাৰণ গ্যাজুদ্দিন বলবন লাষ্ট কিং আছিলে দেখিলো আমি এই লাষ্ট কিঙৰ পিছত দেয়াৰ ৱাজ ন এপ্ৰপ্ৰিয়েট হেয়াৰ কোনো ধৰণৰ তেওঁৰ পিছৰ ৰজাবিলাক হব পৰা নাছিলে এপ্ৰপ্ৰিয়েট সেইকাৰণে জালালুদ্দিন ফিৰজ খিলজীয়ে কি কৰিলে খিলজি বংশটো প্ৰতিষ্ঠা কৰিলে আৰু এই বংশৰ এজন গ্ৰেটেষ্ট কিং আছিলে আলাউদ্দিন খিলজী তেওঁৰ কথা আমি জানো আৰু তেওঁৰ এজন জেনেৰেলৰ নাম আছিলে মালিক ফাকুৰ আৰু এই মালিক ফাকুৰে কি কৰিছিলে চাউথ ইণ্ডিয়া বিলাকতো চুলতানেতখনৰ কি কৰিলে নৰ্থ আৰু চাউথ দুটাতে তেওঁ প্ৰভাৱ বিস্তাৰ কৰিলে বা ৰাজ্যখন বিস্তাৰ কৰিছিলে মালিক ফাকুৰ আলাউদ্দিন খিলজিৰ জেনেৰেল আছিলে ইয়াৰ পিছত পিকচাৰলৈ আহে পাঞ্জাৱৰ সময়ত ৰুলাৰ আছিলে গাজী মালিক বুলি এজন হৈছে তেওঁ দেলহী অকুপাই কৰিছিলে আৰু তেওঁ নিজকে নাম দিছিলে গিয়াছন তুগলুক হৈছে আৰু তেওঁ তেনেকেই তুগলুক বংশটো প্ৰতিষ্ঠা কৰিলে কাৰণ আলাউদ্দিন শিলজি এই খিলজি বংশৰ যি লাষ্ট ৰুলাৰ আছিলে আলাউদ্দিন খিলজি তেওঁৰ পিছত কি হৈছিলে শ্ৰণ লৈ পেলাই ক্লেচেছ হৈছিলে যে কোন ৰজা হব সেই সুযোগতে গাজী মালিকে কি কৰিলে গ্যাসুদ্দিন টুগলুক নাম লৈ টুগলোক বংশটো দেলহিত প্ৰতিষ্ঠা কৰিলে হৈছে এই বংশৰ এজন ৰজা আছিলে মহম্মদ বিন টুগলুক মহম্মদ বিন টুগলোকে কি কৰিছিলে প্ৰজাৰ হিতৰ কাৰণে বহুত কাম কৰিছিলে হৈছে আৰু এই মহম্মদ বিন বখতিয়াৰৰ দিনতে এইটো মনত ৰাখিব পৰীক্ষাত আহে ইবন বটোতা নামৰ মৰক্কৰ পৰা এজন ট্ৰেভেলাৰ ইণ্ডিয়ালৈ আহিছিলে এইটো আমি ফৰেন ট্ৰেভেলাৰ্চৰ লিটাৰেচ লিটাৰেচাৰ চৰ্চত পঢ়িছোঁ ইবন বটুটা ইবন বটোটা ক'ৰ পৰা আহিছিলে মৰক্কৰ পৰা কাৰ দিনত আহিছিলে মহম্মদ বিন টুকলোকৰ দিনত আহিছিলে আৰু তেওঁলোক একাউণ্ট লিখি থৈ গৈছে যাৰ পৰা আমি মধ্যযুগৰ বিষয়ে ইণ্ডিয়াৰ বিষয়ে জানিব পাৰোঁ তাৰপিছত আহিলে চাই ডাইনেষ্টি আপ টু ফৰটিন হাণ্ড্ৰেড ফিফটি ওৱান এডি তাৰপিছত খিচিৰ খান খিচিৰ খান কোন আছিলে আমি তাইমুৰৰ কথা জানো তাইমুৰ কোন আছিলে মিডিল এছিয়াৰ ছমাৰ খণ্ডৰ এজন ৰজা আছিলে ৰুলাৰ আছিলে তাইমুৰ আৰু এই তাইমোৰ কিন্তু আমাৰ ইণ্ডিয়াক আক্ৰমণ কৰিছিলে ইণ্ডিয়া লুটপাত কৰিব আহিছিলে এই তাইমুৰৰে আন্দাৰত কাম কৰিছিলে খিজিৰ খান আৰু এই যোনটো আমাৰ ডাইনেষ্টি আছে তুগলুক ডাইনেষ্টিৰ শেষৰ মৃত্যুৰ পিছত কি কৰিছিলে খানে দেলহী অধিকাৰ কৰি তাতে চাইদ ডাইনেষ্টিটো প্ৰতিষ্ঠা কৰিছিলে হৈছে কোন খিজিৰ খান আৰু তেওঁ কোন আছিল যি টাইমুৰ আছিলে তাৰ আন্দাৰত কাম কৰা এজন ৰুলাৰ আছিলে এইটোৱে কৈছে তাইমুৰ আছে ৰুলাৰ অফ চমাৰ খণ্ড অফ মিডিল এছিয়া তেওঁ ইণ্ডিয়াৰ মানে ৱেলথ আমাৰ যি ইণ্ডিয়াৰ ধন ঐশ্বৰ্যৰ প্ৰতি তেওঁ ট্ৰাকে ধৰি পেলাই বাৰে বাৰে আক্ৰমণ কৰিছিলে হৈছে ইয়াৰ পিছত আহিলে চুলতানেট পেৰিয়ডৰ লাষ্টটো বংশ অৰ্থাৎ লোডী ডাইনেষ্টি লোডী ডাইনেষ্টি আছিলে আফ টু ফিফটিন হাণ্ড্ৰেড এণ্ড টুৱেণ্টি ছিক্স এ ডি তাৰ পিছতে কি হৈছিলে পানীপথৰ যুদ্ধ হৈছিলে বাবৰৰ লগত লাজজন লদীৰ লগত হৈছে আৰু তাৰপিছত আমাৰ ইণ্ডিয়াত মোগল সাম্ৰাজ্য প্ৰতিষ্ঠা হৈছিলে বাহৰুুল লদি বাহল লোডিয়ে কি কৰিলে লোডি ডাইনেষ্টিট বাহল লোদীয়ে হৈছে আৰু এইটোৱে কলো এইখন আছিলে চুলতানেট পেৰিঅৰ লাষ্ট বংশ আছিলে এইটো লোডী বংশ ইব্ৰাহিম লোদীয়ে পানীপথৰ যুদ্ধত বাবৰৰ লগত পৰাস্ত হৈছিলে সেইটোৱে কৈছে ফিফটিন হাণ্ড্ৰেড এণ্ড টুৱেণ্টি চিক্স এডিট ডিউৰিং দা ফাৰ্ষ্ট পেটেল পানীপথৰ প্ৰথমখন যুদ্ধত পৰাস্ত হৈছিলে আৰু তাৰ পিছত কি হৈছিলে মোগল এম্পায়াৰ বাবৰ এষ্টাব্লিছ এম্পায়াৰ অনি এনেকৈয়ে পিৰিয়ডটোৰ সদায় মনত ৰাখিব লাগে এইটো ইম্পৰ্টেণ্ট মহম্মদ বিন বেগ বখিয়াৰ শিলি কুতুবুদ্দিন আইবাকৰ যি কাম ৰূপত অতিক্ৰম কৰিছিলে ইনচক্ৰিপশ্যন কানাই বৰশী বোৱা ইষ্টাৰ্ণ ইনস্ক্ৰিপশ্যনৰ পৰা আমি জানিব পাৰো তাৰ পিছত যিমানখিনি আমি ক'লো পানী পথৰ যুদ্ধ ইম্পৰ্টেণ্ট ত' এতিয়া অলপ বেলেগ কিছুমান ডিচকাছ কৰোঁ যেনেকুৱা হাই অফিচিয়েলছবিলাক এডমিনিষ্ট্ৰেশ্যনটো অলপ চাওঁ এডমিনিষ্ট্ৰেটিভ ছিষ্টেমটো ত' কি কৰিছিলে সিহঁতে চুলতানেতবিলাকে চুলতানেট পিৰিয়ডত সিহঁতে কি কৰিছিলে এডমিনিষ্ট্ৰেশ্যনটো চলাৰ কাৰণে কিছুমান ট্ৰাষ্ট অল ডি অফিচিয়েলক নিয়োগ কৰিছিলে অফিচিয়েল কিছুমান নিয়োগ কৰিছিলে তাৰ ভিতৰত এজন আছিলে প্ৰাইম মিনিষ্টাৰ আৰু সেইজনক উজিৰ বুলি কোৱা হৈছিলে সেইটো পৰীক্ষাত আহিব পাৰে উজিৰ ওৱাছা প্ৰাইম মিনিষ্টাৰজনক উজিৰ বুলি কোৱা হৈছিলে তাৰ ভিতৰত ডিপাৰ্টমেণ্ট অফ ৰিলিজন এটা আছিলে ডিপাৰ্টমেণ্ট অফ জাষ্টিছ এটা এটা আছিলে ডিপাৰ্টমেণ্ট অফ ৰিলিজনটোক কোৱা হৈছিলে দিবান ই উজৰাট আৰু যি ডিপাৰ্টমেণ্ট অফ জাষ্টিছ আছিলে সেইটোক চৰ্দাৰ উজ চাদুৰ বুলি কোৱা হৈছিলে হৈছে এই দুটা ডিপাৰ্টমেণ্ট ৰিলিজিয়নৰ ডিপাৰ্টমেণ্টটোৰ নাম কি দিবান ই উজৰাট আৰু জাষ্টিছৰ ডিপাৰ্টমেণ্টটো ন্যায়ৰ ডিপাৰ্টমেণ্টটো কি আছিল চাদাৰ উ চাদুৰ হৈছে আৰু লগতে এটা মিলিটেৰী ডিপাৰ্টমেণ্ট আছিলে হৈছে মিলিটেৰী ডিপাৰ্টমেণ্ট আছিলে সেইটোৰ নাম আছিলে আজিৰ ই মাবালিক আজিৰ ই মাবালিক এই তিনিটা আজিৰ ই মাবালিকটো মিলিটেৰী ডিপাৰ্টমেণ্ট দিবান ই উজৰাট ৰিলিজিয়ন ডিপাৰ্টমেণ্ট আৰু চাদাৰ উচ চুদাৰ জাষ্টি ডিপাৰ্টমেণ্ট এইটো মনত ৰাখিলে হ'ল তাৰপিছত যদি আমি ৰিজিয়নেল এডমিনিষ্ট্ৰেশ্যনটো চাওঁ এতিয়া এইকেইটা চুলতানেতৰ যিমানখিনি আমাৰ ডাইনেষ্টি আছিলে ত' সিহঁতে কি কৰিছিলে এই চুলতানেত সিহঁতে কি কৰিছিলে গোটেই এম্পায়াৰখন কিছুমান সৰু সৰু ৰিজিয়নত ভাগ কৰি লৈছিলে আৰু এই ৰিজন বিলাকক কি বুলি কোৱা হৈছিলে ইকটা বুলি কোৱা হৈছিলে এটা এটা ৰিজিয়নক সৰু সৰু কিছুমান ৰাজ্যত ভাগ কৰি লৈছিলে ৰিজিয়নত সেইবিলাকক ইকটা বুলি কোৱা হৈছিলে আৰু যোন এই ইকটাৰ মুৰব্বী আছিলে গাৰ্জেনছ আছিলে সেইবিলাকক ইফতাদাৰ বা মুি বুলি কোৱা হৈছিলে ইফতাদাৰ বা কি বুলি কোৱা হৈছিলে মুফতি বুলি কোৱা হৈছিলে লেণ্ড ছিষ্টেমত চুলতান আলাউদ্দিন খিলজিৰ লেণ্ড চিষ্টেমটো বহুত ৰিমাৰ্কেবল হয় তেওঁ কি কৰিছিলে ডিপেণ্ডিং ডিপেণ্ডিং অন দ্য এৰিয়া অফ দ্য লেণ্ড এৰিয়াটোৰ ওপৰত ডিপেণ্ড কৰি তেওঁৰ টেক্স চিষ্টেমটো সজাইছিলে তেওঁক তিনি ধৰণৰ টেক্স চিষ্টেম লগাইছিলে কাল্টিভেটেড ক্ৰপছৰ ওপৰত আৰু এটা অ'নাৰশ্বিপ অফ প্ৰপাৰ্টিৰ ওপৰত টেক্স আলাউদ্দিন শিলিজীয়ে লগাইছিলে যদি আমি মাৰ্কেট কনট্ৰল চাওঁ মাৰ্কেটৰ ৰেচপনচিবিলিটি দিয়া হৈছিল কিছুমান অফিচাৰক আৰু সিহঁতক কোৱা হৈছিল দিবান ই ৰায়েচাত আৰু চাহান ই মান্দি এই দুটা আছিলে অফিচিয়েল হু আৰ ৰেচপনচিবল অফ মাৰ্কেট কণ্ট্ৰল মাৰ্কেট কণ্ট্ৰলৰ কাৰণে কি কি আছিলে দিবান ই ৰাইচা আৰু চাহান ই মান্দি এই দুটা লগতে আমি যদি কালচাৰেল কি খিনি চাওঁ আমি আগতে চাইছিলো কুতুবিনাৰ ইলুতমিচ আৰু কুতুব্দিন আই কুতুবুদ্দিন আইবাকে সজাইছিলে আলাই দৰৱা বান্দাৰপুৰি মছজিদ টম অফ ইলটুতিচ সেইবিলাক আছিল সেইবিলাক ৰিচ হেৰিটেজ চুলতানেট পিৰিয়াদাৰ হৈছে তাৰপিছত ফিৰোজা তুবলকৰ কথা চালো তেওঁ কি কৰিছিলে পাঁচখন নতুন চিটি বনাইছিলে চহৰ বনাইছিলে যেনেকুৱা জানপুৰ ফিৰজাপুৰ ফতে এইবিলাক আমাৰ গোটেই চুলতানেট পেৰিয়াটৰ বিষয়ে আমি ডিচকাছ কৰিলো পৃথিৱীৰাজ চৌহান আৰু মহম্মদ ঘড়ীৰ মাজত কিহৰ যুদ্ধ হৈছিলে বেটেল অফ তৰাইন মনত ৰাখিব এইটো উম দুবাৰ হৈছিলে প্ৰথমবাৰত পৃথিৱীৰাজ চৌহানে মহম্মদ ঘড়ীক হৰুৱাইছিলে কিন্তু মৃত্যু হৈছিলে মহম্মদ ঘড়ীয়ে তেওঁক কি কৰিছিলে হৰুৱাইছিলে হল তাৰপিছত এইবিলাক আলাউদ্দিন খিলিজে এপইণ্ট কৰা দুটা অফিচিয়েল কিহত কিহৰ কাৰণে মাৰ্কেটৰ কাৰণে টু কনট্ৰল দা মাৰ্কেট দিবান ইয়াস আৰু চাহাদ ই মান্দি ইবন বটোতা আহিছিলে ইণ্ডিয়াত কাৰ সময়ত মহম্মদ আৰু কোন আহিছিলে আৰু মাৰ্ক পল আহিছিলে ৰাইট মাৰ্ক পল আহিছিলে ত এইখিনি হৈছে চুলতানেট পিৰিয়ডৰ বিষয়ে এইবাৰ আমি ডিচকাছ কৰিম মোগল পিৰিয়ডৰ বিষয় মোগল পিৰিয়ডৰ আমি গমে পালো কেতিয়া ষ্টাৰ্ট হৈছিলে ইব্ৰাহিম লোডি আৰু বাবৰৰ মাজত যুদ্ধ হৈছিলে কি ক্ষ্ট বেটেল আৰু ইয়াতে ইব্ৰাহিম লোডী পৰাস্ত হয় আৰু বাবৰে দেলহী অধিকাৰ কৰিছিলে হৈছে ত বৰ্তমান যোনটো ইণ্ডিয়া আৰু পাকিস্তান এইখিনি সীমান্তত কি কৰিছিলে মোগল বিলাকে সিহঁতৰ ৰাজ্য বহুত আৰ্কিটেকচাৰ সিহঁতৰ বনাইছিলে সিহঁতৰ ৰাষ্ট্ৰসাদ বনাইছিলে আৰু সিহঁতে মুঠতে তিনিশ ত্ৰিশ বছৰ ৰাজত্ব কৰিছিলে আপ টু এইটিন হাণ্ড্ৰেড এণ্ড ফিফটি চেভেন এইটিন হাণ্ড্ৰেড এণ্ড ফিফটি চেভেন এইটোও মন কৰিব এইটো কিবা ৰিভল্ট অফ এইটি ৰিভল্ট অফ এইটিন হাণ্ড্ৰেড ফিফটি চেভেন বুলি এটা আছে আমাৰ ইণ্ডিয়ান হিষ্ট্ৰিত নিশ্চয় জানে হৈছে এইটো কি হৈছিলে ব্ৰিটিছাৰ্ছবিলাকৰ লগত ৰিজনেল পিয়াৰ ইণ্ডিয়ান ৰিজনেল পাৱাৰবিলাকৰ প্ৰথমটো ইণ্ডিপেণ্ডেঞ্চৰ যুদ্ধ হৈছিলে হৈছে চিপাহী বিদ্ৰহ বুলি কওঁ নাই তাৰ পিছত এম্পায়াৰৰ কি কি অধিকাৰ ইয়াতে দিছে যে এইখিনি যোনখিনি ৰাজ্য় আছে এইখিনি আকবৰৰ দিনত আৰু এই গ্ৰে কালাৰৰ খিনি ঔৰংজেবৰ সময়ত মোগল বিলাকে ৰাজত্ব কৰিছিলে ত' কব গলে আমাৰ গোটেই ইণ্ডিয়া ইণ্ডিয়াখনে কত আছিলে মোগলৰ মোগলৰ হাতত গৈছিলে বুলি কব পাৰিছে বাবৰৰ কথা কৈ থ বাবৰ কি হৈছিলে বাবৰ ইণ্ডিয়াখন আক্ৰমণ কৰো বুলি কৰা নাছিলে হৈছে তেওঁ প্ৰথমতেতো কাবুলতে আছিলে বাবৰে প্ৰথমতে কাবুলত তেওঁৰ কিংডম এষ্টাব্লিছ কৰি আছিলে আফগানিস্তানৰ কাবুলত হৈছে কিন্তু ইণ্ডিয়াৰ যোনখিনি কিছুমান পাৱাৰ আছিলে সিহঁতেহে তেওঁক ইনভাইট কৰিছিলে ইণ্ডিয়ালৈ অহাৰ কাৰণে ইণ্ডিয়াৰ পাৱাৰ বিলাকে ইণ্ডিয়াৰ পাৱাৰ ইণ্ডিয়াৰ কিছুমান ৰজা আছিলে সিহঁতে ভাবিছিলে যে বাবৰে নিশ্চয় তাইমুৰ আৰু চেংগিজ খানৰ নিচিনাকে কি কৰিব ইণ্ডিয়াখন লুটপাট কৰি ধন সম্পত্তি লৈ নিজৰ কাণ্ট্ৰিত ঘূৰি যাব হৈছে কিন্তু কোনে ভাবিব যে বাবৰে আহি পেলাই কি কৰিব দেলহি অধিকাৰ কৰিব এখন ডাঙৰ সাম্ৰাজ্য তিনিশ ত্ৰিশ বছৰ কাল ধৰি আমাৰ ইণ্ডিয়াত সিহঁতে শাসন কৰিব বুলি জাহংগীৰ শ্বাহজাহান আৰু ঔৰংজেব এইকেইটা ইহঁতে ৰয়েল আছিলে তাৰ পিছত ঔৰংজেবৰ পিছত মোগল সাম্ৰাজ্যখনৰ মানে এক প্ৰকাৰৰ পতন হৈয়ে বুলি কব পাৰি কাৰণ তেতিয়া ঔৰংগজেবৰ পিছৰ ৰুলাৰ খিনি বহুত উইক আছিলে হৈছে আৰু তেতিয়া বিভিন্ন ৰিজনেল পাৱাৰ বিলাকো গঢ় লৈ উঠিছিলে যোনটো আমি পিছৰ হিষ্ট্ৰিবিলাকত পৰিম ৰিজনেল পাৱাৰ খিনি ষ্ট্ৰং হৈ উঠিছিলে তাৰপিছত মানে মোগলটো লাহে লাহে কি হ'ব ধৰিলে ডিচ ইণ্টিগ্ৰেচন হ'বলৈ ধৰিলে আৰু পিছতো ব্ৰিটিছাৰ্ছবিলাক আহিলেই হৈছে ত' ঔৰংজেবেই পাৱাৰফুল আছিলে ঔৰংজেবৰ পিছত এনেই আছিলে বাহাদুৰ যেতিয়া আমাৰ এইটিন ফিফ এইটিন ফিফটি চেভেন ৰিবল্ট হৈছিল তেতিয়ালৈকে আছিলে ৰজা মোগল ৰজা বাট দে ৱেৰ নট চ' পাৱাৰফুল ঔৰংজেবলৈকে পাৱাৰফুল আছিলে তাৰপিছত ইয়াতে ঔৰংগজে অসমৰ ৰিলেশ্যনটো মই কৈছো অসমৰ বুজাতে ঔৰংজেব কি কৰিব খুজিছিলে অসমখন অধিকাৰ কৰি ল'ব খুজিছিলে তাৰ বে বালি বেলেগ বেলেগ জাগাৰ কাৰণে এইখন যদি সাম্ৰাজ্য চাই গোটেইখিনি কৰিছে কিন্তু অসমখন পৰা নাছিলে বুইছে অসমৰ আহোম বংশটোক সিহঁততকে ছয়শ বছৰ ইহঁতে মোগলে তিনিশ ত্ৰিশ কব গলে আৰু আৰু আহোমে ছয়শ বছৰ কাল আমাৰ ৰাজত্ব কৰিছিলে আমাৰ ইণ্ডিয়াত চৰি অসমত ত' আহোমসকলক কিন্তু সৰুৱাব পৰা নাছিলে কামৰূপখন সিহঁতে অধিকাৰ কৰিব পৰা নাছিলে বহুত আহোম আৰু মোগলৰ মাজত ক্লেছ হৈছে যোনখিনি আমি অসম হিষ্ট্ৰীৰ ডিটেইলছকৈ পঢ়িম ত' ইয়াতে পঢ়ো যে ঔৰংজেবে কি কৰিছিলে বাকী বিলাক ষ্টেটৰ লগত অসমখনো অধিকাৰ কৰি ল'ব খুজিছিলে তাৰ কাৰণে চুবেদাৰ আছিলে মিৰ্জুম্লা তেওঁৰ তেওঁ কি কৰিছিলে তেওঁক বেংগলৰ পৰা অসমত পঠিয়াইছিলে মিৰ্জুমলা কেতিয়া হাণ্ড্ৰেডি টু এডিট হৈছে আৰু তেতিয়া আহোমৰ ৰজা আছিলে জয়দ্ব সিংহ প্ৰথম ৰজা জয়দশ সিং আহোমৰ ৰজা আছিলে যেতিয়া মিৰ্জুমলা আহিছিলে জয়দ্ব সিংহ হৈছে আৰু সিহঁতে এখন যুদ্ধ হৈছিলে আৰু য'ত জয়দশ সিংহই ডিফিট হ'ব লগা হৈছিলে জয়দশ সিংহ প্ৰথমতে হাৰিছিলে ঘিলাধাৰী বুলি এটা জাগা আছে তাতে এখন ত্ৰিটি চুক্তি হৈছিলে এটা চুক্তি হৈছিলে এইখন পৰীক্ষাত আহিব পাৰে ঘিলাধাৰ ঘাটি ঘিলা ধাৰী চুক্তিখন কেতিয়া হৈছিলে এডিত হৈছে কিন্তু আহোমাৰ তেওঁ সেই তৃত কৰিছিলে তৃতীখন যাৰ কাৰণে কি কৰিলে ঔৰংজেবে আকৌ এবাৰ অসমক অসমলৈ আৰ্মি পঠিয়াইছিলে এইবাৰ লিডাৰশ্বিপ অফ ৰাম সিংহ এইবাৰ ৰাম সিংহৰ অধীনত তেওঁ কি কৰিলে আৰ্মি পঠিয়ালে আৰু তাৰ পিছতে বেটেল অফ চৰাইঘাট হলে এগল আৰ্মা হৈছিলে মোগল আৰ্মি ৱাজিটেড সেইখিনি আছিলে ঔৰংজেবৰ লগত অসমৰ সম্পৰ্ক এতিয়া ইয়াতে আমি শ্বেৰ শ্বাহৰ কথা কওঁ শ্বেৰ শ্বাহ পাঞ্জাৱত আছিলে আৰু ফৰটিন হাণ্ড্ৰেড চেভেনটি টুত তেওঁ ৰজা হৈছিলে আছিলে হুমায়ু বাবৰৰ পিছত তাৰ পিছত সিহঁত দুজনৰ মাজৰ চৌচা বুলি এখন যুদ্ধ হৈছিলে শ্বাহে কি কৰিছিলে আগ্ৰাখন অকুপাই কৰি লৈছিলে আৰু দেলহিৰ চুটান লৈছিলে পাঁচ বছৰৰ কাৰণে বেছি বছৰৰ কাৰণে নহয় ত মাজতে এবাৰ মোগল এম্পায়াৰো ডিচ ইণ্টিগ্ৰেট হৈছিলে বাবৰৰ পিছত কিন্তু আকবৰৰ পিছত আৰু ৰাজকেইখন আকবৰৰ পিছত মোগল এম্পায়াৰখনৰ বিস্তাৰহে হৈছিলে বহুত বেছি ঔৰংজেবৰ সময়তো যথেষ্ট বিস্তাৰ হৈছিলে চাউথ ইণ্ডিয়ালৈকে ত' শ্বেৰ শ্বাহৰ ইয়াতে কৈছিলে যে শ্বেৰ শ্বাহৰ বিষয়ে তেওঁৰ যোনখিনি এডমিনিষ্ট্ৰেশ্যন চিষ্টেম ৰিলিজিয়াছ পলিচি লেণ্ড পলিচি ইকনমি মনিটৰী চিষ্টেম টেক্সেশ্যন চিষ্টেম ট্ৰেড কমাৰ্চ পষ্টেল চিষ্টেম এইবিলাক তেওঁৰ এক্সেলেণ্ট আছিলে হৈছে তেওঁ এটা ৰিভলিউচন আনিছিলে এইবিলাক ক্ষেত্ৰত মিনি মিলিটেৰী এডমিনিষ্ট্ৰেশ্যনৰ ক্ষেত্ৰত এডমিনিষ্ট্ৰেটিভ ছিষ্টেমৰ ক্ষেত্ৰত আৰু এটা কোৱা হৈছিলে তেওঁ যোনটো ৰুপি ৰুপিটো এইটো পৰীক্ষাত আহে ৰুপিটো একচুৱেলি কি মোগল যুগৰ ৰুপিটো আছিলে চিলভাৰ কইণ্ট ৰুপিটো কি মোগল যুগৰ চিলভাৰ কইন তেওঁ সেইটো ইন্ট্ৰডিউচ কৰিছিলে লেণ্ড পাট্টা দিছিলে টেক্স টেক্স অফিচাৰ এপইণ্ট কৰিছিলে পলিচ চাৰ্ভিচ আমাৰ ইণ্ডিয়াত ইণ্ট্ৰডিউচ কৰিছিলে তো তেওঁ তেনেকৈ বহুত কাম কৰিছিলে সেই পাঁচ বছৰৰ ভিতৰতে তাৰ পিছত যদি চাওঁ মোগল এডমিনিষ্ট্ৰেশ্যনত কিছুমান মিনিষ্টাৰ আছিলে যেনেকে বা ৱাজিৰ বুলি কৈছিলে ৱকীল বা ৱাজিৰ দিবান মীৰ বাক্ট মীৰ চলমা চামান চৰ্দাৰ উচ চুদুৰ এইবিলাক আছিলে চিফ এম মিনিষ্টাৰ বিলাকৰ ভিতৰত এইবিলাকৰ স্থান ওপৰত আছিলে ৱাজিৰক কি বুলি কোৱা হৈছিলে ৰেভিনিউ ডিপাৰ্টমেণ্টৰ চীফ বুলি কোৱা হৈছিলে প্ৰত্যেকটো বিভাগৰে এইবিলাক ৰেভিনিউ ডিপাৰ্টমেণ্টৰ যোনে টেক্স কালেক্ট কৰিছিলে ডেবিট ক্ৰেডিট গোটেইখিনি তেওঁ হিচাপ ৰাখিছিলে সেইজনক ৱাজিৰ বুলি কোৱা হৈছিলে পৰীক্ষাত আহে ৱাজিৰ কি আছিলে হি ৱাজ দ্য চিফ অফ দ্য ৰেভিনিউ ডিপাৰ্টমেণ্ট হৈছে আৰু মীৰ বক্ট যোনজন আছিলে সেইটো মিলিটেৰী ডিপাৰ্টমেণ্ট মীৰ বক্থ এইটো মিলিটেৰী ডিপাৰ্টমেণ্টৰ হেড আছিলে আকবৰেও তেওঁৰ যি এণ্টায়াৰ এম্পায়াৰখন ৰিজিয়নত ভাগ কৰি লৈছিলে ফৰ দ্য কনভিনিয়ে যাতে এডমিনিষ্ট্ৰেশ্যনটো ভালকে চলাব পাৰে তাৰ কাৰণে ছেভেনটিন ৰিজিয়ন বনাই লৈছিলে হৈছে আৰু সেইবিলাকক কি কৰিছিলে প্ৰত্যেকখন কণ্ট্ৰল কৰাৰ কাৰণে একো একোজনকৈ চুবেদাৰ নিযুক্তি দিছিলে চুবেদাৰ হৈছে তাৰপিছত বেলেগ বেলেগ আৰু আঠ কিছুমান অফিচিয়েলো আছিলে মোগল এডমিনিষ্ট্ৰেশ্যনত যেনেকুৱা দিবান ফদাৰ ফটৱাল এইবিলাক হৈছে আৰু এইবিলাকে কাক হেল্প কৰিছিলে চুবেদাৰক হেল্প কৰিছিলে চুবেদাৰটো কি এক চুবেদাৰজন হৈছিলে এটা এটা ৰিজিয়নৰ মানে যি যিজন চিফ সেইজনক কোৱা হৈছিলে চুবেদাৰ তাৰপিছত এতিয়া চাওক ল' আৰু জাষ্টিছ চিষ্টেমটো কেনেকুৱা আছিলে জুডিচিয়েল চিষ্টেমটো তাতে কি হৈছিলে পঞ্চায়ত আছিলে হৈছে পঞ্চায়তবিলাকে কি কৰিছিলে তাতে যিকোনো চাপ'জ কিবা এটা জাজমেণ্ট দিব লাগে কিবা এটা ঘটনা হৈছে তাৰ ওপৰত ন্যায় দিব লাগে তেতিয়া কি কৰিছিলে পঞ্চায়তৰ যিমানবিলাক মানুহ আছিলে সিহঁতে ইলেকশ্যন কৰিব ইলেকশ্যন কৰি সেইটো জাজমেণ্ট দিব লগা হৈছিলে হৈছে ত এজ এ চুবেদাৰ এই চুবেদাৰ বিলাকৰ কি আছিলে জাজমেণ্টৰ ক্ষেত্ৰত লিমিটেড পাৱাৰ আছিলে কোনো পাৱাৰে নাছিলে তাতে কোন পাৱাৰফুল আছিলে পঞ্চায়তৰ মানুহবিলাক আছিলে আৰু পিপুল বিলাকেই কি কৰিছিলে ৰজাৰ ওচৰত যিকোনো জাজমেণ্ট দিব পাৰিছিলে হৈছে আৰু যিমান বিলাক ৰুলচ ৰেগুলেশ্যন সিহঁতে এষ্টাব্লিছ কৰিছিলে ল আৰু জাষ্টিছৰ ক্ষেত্ৰত সেইবিলাক ৰুলচ ৰেগুলেশ্যন কোৰানৰ পৰা লোৱা হৈছিলে কোৰণৰ পৰা লোৱা হৈছিলে

বুলি কোৱা হৈছিলে হৈছে আকবৰ উইথ দা হেল্প অফ ইছ ৱাজিৰ কি কৰিছিলে এগ্ৰিকালচাৰ লেণ্ড বিলাকৰ চাৰ্ভে কৰিছিলে তাতে টেক্স কালেকশ্যন কৰাৰ কাৰণে চাৰি ধৰণৰ মেথড আছিলে এটা হৈছে টেন ইয়াৰ মেথড এটা হৈছে জপ্তি মেথড এটা হৈছে গালা বক্সি এটা হৈছে নাচাক নাচাক বা কানকুট মেথড এইবিলাক ইমান লেণ্ড গ্ৰয়িং ক্ৰপছ এভৰি ইয়াৰ যোনবিলাক মাটিত বছৰ প্ৰত্য়েক বছৰে খেতি হয় সেইবিলাকক পলজ বুলি কোৱা হৈছিলে হৈছে পাৰাউটি পাৰাউটি মানে কি যোনবিলাক লেণ্ড মাজে মাজেহে অকা অকেজনলিহে তাতে কি কৰা হয় খেতি কৰা হয় মানে সিহঁতে যেতিয়া ফাৰ্টাইল হয় তেতিয়াহে খেতি কৰে সেইবিলাক পাৰউটি বুলি কোৱা হৈছিলে হৈছে চাচৰ চাচৰ যোনবিলাকত কি কৰা হৈছিল তিনি চাৰি বছৰ ধৰি কোনো ধৰণৰ খেতি কৰা হোৱা নাছিল সেইবিলাকক চাচৰ বুলি কোৱা হৈছিলে আৰু যোনখিনি বেৰেন লেণ্ড আছিলে যোনবিলাক কোনো তাতে খেতি বাতি একো হোৱা নাছিলে সেইবিলাকক গছ গছনিও নাছিলে সেইবিলাকক বান্জাৰ বুলি কোৱা হৈছিলে তো এইটো আহিব পাৰে যিহেতু ডিভাইড কৰি দিয়া আছে ইয়াতে বক্সৰ ভিতৰত সোমাই দিছে লেটাছ ইম্পৰটেণ্ট বুলি দিছে তো লেটাছ ন বুলি দিছে তো এইখিনি ইম্পৰটেণ্ট হৈছে পলচ পলচ মানে তাতে ভাল খেতি হয় ক্ৰপছ এভৰি ইয়াৰ তাৰপিছত পাৰউটি অকেজনেলি খেতি হয়

ৰে বা পজিশ্যন আৰু এইটো কোনে ইণ্ট্ৰডিউচ কৰিছিলে মোগল কিং জাহাংগীৰৰ সময়ত ছাৰ থমাছ ৰাও আৰু হকিন্ছ এই দুজনে তেওঁক লগ কৰিবলৈ আহিছিলে হৈছে এই দুজন কোন আছিলে ব্ৰিটিছ বিজনেছমেন আছিলে আৰু তাৰ কেপ্টেইন আছিলে হকিন্স আৰু ছাৰ থমাছ ৰাও ফাৰমান বিচাৰি আহিছিলে কিহৰ কাৰণে ব্ৰিটিছ বিজনেচমেন বিলাকে পাৰ্মিশ্যন লবৰ পৰা পাৰ্মিশ্যন লবৰ কাৰণে আহিছিলে ৰজাৰ পৰা যাতে সিহঁতে কি কৰিব পাৰে ইণ্ডিয়াত চুৰাটত বিশেষকে গুজৰাটৰ চুৰাটত সিহঁতে কি কৰিব পাৰে কমাৰ্চিয়েল হাব প্ৰতিষ্ঠা কৰিব পাৰে এনেকৈটো আৰম্ভ হৈছিলে তাৰমান লৈ কোনে আহিছিলে জাহাংগীৰৰ ৰাজকোভাত আহিছিলে প্ৰথমতে হকিন্স আৰু থাৰ ছমাছ ৰা আৰু এনেকেই ব্ৰিটিছাৰ্ছ বিলাক লাহে লাহে আহিবলৈ ষ্টাৰ্ট কৰিছিলে ত এইখিনিয়ে মোগলৰ বিষয়ে আৰু এটা লাষ্ট চেপ্তাৰ আছে এইটো হৈছে মোগলৰ ছচাইটি আৰু কালচাৰ খিনিৰ বিষয়ে অলপ অলপ ডিচকাছ কৰো সেই সময়ত কি কি ধৰণৰ লগ ইণ্ডিয়াত আছিলে প্ৰথমতেতো ইৰানিয়ান ইৰাণিয়ান বিলাক ইৰানৰ পৰা আহিছিলে তাৰপিছত তাৰ্কিজ তাৰ্কিজ বিলাক তুৰ্কিৰ পৰা আহিছিলে আফগানছ বি আফগানিস্তানৰ পৰা আহিছিলে হৈছে আৰু মোগলছ বিলাক আহিছিলে শ্বেইখ জাদা যোনখিনিক লোকেল মুছলিমছ বুলি কোৱা হৈছিলে শ্বেইখ যাদা খিনি আমাৰ ইণ্ডিয়াৰে মুছলিম আৰু লগতে মাৰাঠাছ ৰাজপুত বিলাকেতো আছিলে হিন্দু আমাৰ হিন্দুৰ ভিতৰত যোনখিনি হাই ষ্টেটাছ আছিলে হায়াৰ্ডিশ বিলাকৰ মাৰ্চেণ্ট ট্ৰেডাৰ কবিদাস হৈছে যোনখিনি ট্ৰেডিচনেল ফিজিচিয়ানছ আছিলে কবিদাস বুলি যাক কোৱা হৈছিলে আৰু লগতে ফাৰ্মাৰ লেবাৰ স্মল বিজনেচমেন সেইবিলাক লেষ্ট অৰ্ডাৰত আছিলে তেনেকে লিচাপে মানুহ আছিলে তাৰ পিছত সেই সময়ত দুই ধৰণৰ ফাৰ্মাৰ্চ আছিলে বুলি কব পাৰি এটা হৈছে খুত কাষ্টা যোনবিলাক নিজৰ মাটি আছিলে সেইবিলাকক খুদ কাষ্টা বুলি কোৱা হৈছিলে আৰু এটা কোৱা হৈছিলে পাহি কাষ্টা যোনবিলাক ফাৰ্মাৰৰ কিন আছিলে নিজৰ মাটি নাছিলে বেলেগৰ মাটিত খেতি কৰিছিলে বহুত ইম্পৰ্টেণ্ট এইটো পৰীক্ষাত আহিব পাৰে খুদ কাষ্টা আৰু পাহি কাষ্টা তাৰপিছত যদি আমি আৰ্কিটেকচাৰ খিনি চাওঁ অলপ নিজে নট বনাই পঢ়িব আৰ্কিটেকচাৰ খিনি ইম্পৰ্টেণ্ট হয় হুমায়ুনে কি কৰিছিলে পাৰ্চিয়ান ষ্টাইলত বহুত বিল্ডিং আৰু মনুমেণ্ট বনাইছিলে পাৰ্চিয়ান ষ্টাইল হৈছে তাৰপিছত হাৰিয়ানাৰ যি ফতেহাবাদ তাতে তেওঁ মছজিদ বনাইছিলে হৈছে তাৰপিছত হুমায়ুন টম যোনটো দেলহিত আছে সেইটো তেওঁৰ দিনত এটা এক্সাম্পল হয় আৰ্টিষ্টিক ইনষ্টিং মানে কেনেকুৱা আছিলে আৰ্ট বিলাক সেই সময়ত তেওঁ কি কৰিছিলে মিৰাজ মিৰ্জা গিয়াছ এজন পাৰ্চিয়ান আৰ্কিটেক্টাৰ যোনে ৰাজপ্ৰসাদ বিলাক বনাইছিলে তেওঁ হায়াৰ কৰি লৈ আহিছিলে তাৰপিছত আকবৰেও তেনেকুৱা বিল্ডিং মছজিদ টম টেম্পলছ বনাইছিলে আকবৰটো ধৰ্মৰ ক্ষেত্ৰত বহুত আহ মানে এজন ধৰ্ম নিৰপেক্ষ এজন ৰুলাৰ আছিলে সেই বিষয়ে আমি পঢ়িম তেওঁ টেম্প'লছো বনাইছিলে লাহৰ লগতে ফতেপুৰ চিক্ৰী বনাইছিলে সেইটো এম্পায়াৰৰ ড্ৰিম আছিলে তেওঁ ইউনাইটেড এখন ইউনাইটেড ইণ্ডিয়া বনাৰ কাৰণে বহুত ভিজনাৰী আছিলে আকবৰ গ্ৰেট ৰুলাৰ হৈছে তেওঁ কি কৰিছিলে ফতেপুৰ চিক্ৰী বনাইছিলে আৰু এই ফটেপুৰ চিক্ৰীটোত কি কি আৰ্ট মিউজ কি কৰিছিলে ফিউজন অফ পাৰ্চিয়ান আৰ্ট আছিলে হিন্দুস্তানী আৰু ইছলামিক ফৰ্ম অফ আৰ্ট ত' এইটো পৰীক্ষাত আহিব পাৰে ফিউজন অফ পাৰ্চিয়ান হিন্দুস্তানী আৰু ইছলামিক ফৰ্ম অফ আৰ্ট মিলাই পেলাই তেওঁ ফটেহপুৰ স্বিক্ৰী নিৰ্মাণ কৰিছে য'ত তেওঁ কি তেওঁৰ ড্ৰিম আছিলে এখন ইউনাইটেড ইণ্ডিয়াৰ হৈছে আৰু সেইখনত তেওঁ কি ব্ৰিক্স ইউজ কৰিছিলে ৰেড ব্ৰিক্স তাৰপিছত জাহাংগীৰ তেনেকে বহুত বিল্ডিং মনুমেণ্ট টমছ নিৰ্মাণ কৰিছিলে জাহাংগীৰৰ পিছত আহিলে চাহজাহান চাহজাহানৰ কথাটো আমি জানো দা গ্ৰেট তাজমহল ছেভেন ৱান্ডাৰ্চ অফ ৱৰ্ল্ড ত' তাজমহলটো তেওঁৱে নিৰ্মাণ কৰিছিলে হৈছে শ্বাহজাহানে আমি দেখিলো আকবৰে ফতে নিৰ্মাণ কৰাতে কি ইউজ কৰিছিলে ফতেপুৰ চিক্ৰিত ৰেড ব্ৰিক আৰু শ্বাহজাহানে এসাপ ওপৰত তেওঁ কি কৰিছিলে ইউজ হোৱাইট মাৰ্বলছ হৈছে আৰু তেওঁ কি কৰিছিলে আগ্ৰা ফৰ্থ মতি মছজিদ দিবান ই আম হৈছে লগতে তেওঁ এখন মাৰ্বলৰ চিটি নিৰ্মাণ কৰিছিলে শ্বাহজাহানাবাদ তেওঁ শ্বাহজাহানাবাদ মাৰ্বলৰে নিৰ্মাণ কৰিছিলে হৈছে তাৰ পিছত তেওঁ জামা ই মস্কিউ শ্বাহজাহান কৰিছিলে মানে ইমাজিন কৰিছিলে শ্বাহজাহানে আৰু বনাইছিলে যেনেকুৱা দিবান ই আম দিবান ইচ তেওঁ কি কৰিছিলে ৰেড ফৰ্টৰ ভিতৰত বনাইছিলে এইটো হৈছে আৰু এইটোৱে চেণ্টাৰ পইণ্ট অফ এট্ৰেকশ্যন হয় সিহঁতৰ যদি মোগল যুগৰ আৰ্টবিলাক পেইণ্টিংছবিলাক বহুত ইম্পৰ্টেণ্ট হয় সেইবিলাক কেনেকুৱা কম্বিনেশ্যন আছিলে পাৰ্চিয়ান আৰু ইউৰোপীয়ান ষ্টাইল মনত ৰাখিব পাৰ্চিয়ান আৰু ইউৰোপীয়ান ষ্টাইল অফ আৰ্ট এইবিলাক পৰীক্ষাত সোধে কি কি মানে চিত্ৰকলাৰ কি কি ফিউজন হৈছে সংমিশ্ৰণৰ ফলত হৈছে কেতিয়াবা সুধিব পাৰে মিউজিকৰ ক্ষেত্ৰত মোগল এৰাটো ইম্পৰ্টেণ্ট আকবৰৰ এজন ফেমাছ কৰ্টৰ ফেমাছ ছিংগাৰ আছিলে টান চেনৰ কথা আমি জানো তেওঁ আকবৰ কডৰ ফেমাছ চিংগাৰ আছিলে লিটাৰেচাৰৰ ক্ষেত্ৰত যদি চাওঁ লিটাৰেচাৰ বিলাক কত লিখা হৈছিলে পাৰ্চিয়ান লেংগুৱেজত আৰু টাৰ্কিছ লেংগুৱেজত মনত ৰাখিব মোগল যুগৰ লিটাৰেচাৰ খিনি বিশেষকে লিখা হৈছিলে পাৰ্চিয়ান আৰু টাৰ্কিছ লেংগুৱেজত হৈছে বাবৰে আই বাবৰি লিখিছিলে তেওঁৰ এখন অট'বায়গ্ৰাফি হৈছে আৰু সেইখন কোন লেংগুৱেজত লিখিছিলে টাৰ্কিছ লেংগুৱেজত লিখিছিলে তাজুক ই বাবৰী লিখিছিলে বাবৰে কি লেংগুৱেজত লিখিছিলে টাৰ্কিজত লিখিছিলে আৰু সেই সময়ৰ মোগল লিটাৰেচাৰ খিনি পাৰ্চিয়ান আৰু টাৰ্কিজ লেংগুৱেজতো লিখা হৈছিলে ত যদি সেই সময়ৰ ফিমেলছ কিছুমান চাওক সিহঁতেও কিন্তু পাৰ্চিয়ান লিটাৰেচাৰৰ ক্ষেত্ৰত মোগল যুগটো বহুত কি কৰি থৈ গৈছে ডেভেলপ কৰিছিলে যেনেকুৱা গুলবদন বেগম হৈছে তাৰপিছত জেবু নেছা আৰু জাহানাৰা জাহানাৰা এইবিলাক বাবৰৰ যিয়েক আছিলে গুলবদন বেগম তাৰপিছত ঔৰংজেবৰ এইটো আছিলে জেবু নেছা আৰু শ্বাহজাহানৰ দঁতাৰ আছিলে জাহানাৰা সিহঁতেও আৰ্ট চৰি সিহঁতেও কি কৰিছিলে লিটাৰেচাৰৰ ক্ষেত্ৰত বহুতখিনি অৰিহণা যোগাইছিলে তাৰপিছত মোগল এৰাত কিন্তু হৈছে নট অনলি ডেভেলপ দ্য পাৰ্চিয়ান লিটাৰেচাৰ আমি যে ক'লো পাৰ্চিয়ান লিটাৰেচাৰ আৰু পাৰ পাৰ্চিয়ান আৰু টাৰ্কিচতে লিখা হৈছিল এনে নহয় তেতিয়া কিন্তু কি হৈছিলে হিন্দী আৰু বজ্ৰাৱলী লেংগুৱেজক সেই সময়ত ডেভেলপ হৈছিলে হৈছে ত' কি কৰিছিলে মেনি ইছলামিক ৰাইটাৰ্ছবিলাকে কি কৰিছিলে ৰড বুকছ ইন হিন্দী এণ্ড ৰিজনেল লেংগুৱেজতো লিখিছিলে তাৰ ভিতৰত যেনেকুৱা পদ্মাৱধ ৰামচৰিত মানাচ চুৰ সাগৰ যেতিয়া নৱ বৈষ্ণৱ যুগবিলাক আহিলে অৰ্থাৎ ধৰ্ম আন্দোলন আৰম্ভ হৈছিলে নিয় বৈষ্ণৱবাদী আমাৰ অসমত যেনেকুৱা শংকৰদেৱে আনিছিলে তেনেকৈ আমাৰ ইণ্ডিয়াৰ বিভিন্ন ষ্টেটত বিভিন্ন ধৰণেৰে আমাৰ কি হৈছিলে নৱ যি মুভমেণ্ট ন ৰিলিজিয়াছ মুভমেণ্টবিলাক ষ্টাৰ্ট হৈছিলে তেনেকৈ বহুত ধৰণৰ কি হৈছিলে ৰিজনেল লেংগুৱেজতো হৈছে মোগল এৰাৰ সময়ত ৰিজনেল লেংগুৱেজতো বহুতখিনি লিটাৰেচাৰ ৰচনা কৰা হৈছিলে আৰু সেই সময়ত উৰ্দু যোনটো আমাৰ তাৰপিছত পাঞ্জাৱৰ কিছুমান মানুহে বা যোনটো পাকিস্তান বিলাকৰ লেংগুৱেজ উৰ্দু যোনটো ভাষা আছে সেই উৰ্দুটো হিন্দুস্তানী আৰু পাৰ্চিয়ান লেংগুৱেজৰ কম্বিনেশ্যনত এটা নতুন লেংগুৱেজ সেই মোগল এৰাত ডেভেলপ হৈছিলে এইটো পৰীক্ষাত আহিব পাৰে তাৰপিছত যদি ৰিলিজিয়াছ বিলিভ চাওঁ এই ক্ষেত্ৰত আকবৰ ইম্পৰ্টেণ্ট মই আকবৰ আগতে কলো আকবৰৰ ৰিলিজিয়াছ পলিচি ৱাজ অন্য টপ ইমান মানে তেওঁ যদিও নিজে এজন অৰ্থডক্স মুছলিম আছিলে তেওঁ কিন্তু ধৰ্মৰ ক্ষেত্ৰত বহুত লিবাৰেল আছিলে হৈছে তেওঁ সহনশীল আছিলে তেওঁৰ এটা ইদবাট খানা আছিলে ইদবাট খানা ইদবাট খানাক এটা প্ৰেয়াৰ হাউচ আছিলে য'ত তেওঁ ৰিলিজিয়নৰ বিষয়ে ডিচকাছ কৰিছিলে ধ ধৰ্মৰ বিষয়ে তাতে ডিচকাশ্বন হৈছিলে তৰ্ক যুদ্ধ হৈছিল তৰ্ক বিতৰ্ক হৈছিলে ইটবাট খানাত হৈছে তেওঁ প্ৰথমতে কিন্তু মুছলিম বিলাকে ইটবাট খানাত মাতিছিলে কিন্তু পিছলে কিন্তু বেলেগ বেলেগ স্ক'লাৰ্চ বিলাকতো তেওঁ কি কৰিছিলে ইটবাট খানাত ৰিলিজিয়নৰ ওপৰত তৰ্ক বিতৰ্ক কৰাৰ কাৰণে ইনভাইট কৰিছিলে হৈছে ত তেওঁ ইমান উদাৰ আছিলে ধৰ্মৰ ক্ষেত্ৰত তেওঁ কি কৰিছিলে তেওঁ বুজি পাইছিলে যে সকলো ধৰ্মৰ বেচিক প্ৰিঞ্চিপল একেই হয় হৈছে ধৰ্ম হিন্দুৱে হওক বা মুছলিমে হওক বুদ্ধিষ্টেই হওক সকলো ধৰ্মৰে মূল কি হয় একেই হয় তাৰ কাৰণে তেওঁ কি কৰিছিলে আকবৰ হৈছে গ্ৰেট কম্পাউণ্ডেৰ অফ অল ইমাৰ্জিং এটা নতুন ধৰ্ম তেওঁ নাম দিছিলে দিন ই ইলাহি হৈছে দিন ই ইলাহি বুলি তেওঁ এটা নতুন কি কৰিছিলে প্ৰিঞ্চিপাল আনিছিলে ধৰ্মৰ ক্ষেত্ৰত দিন ই ইলাহি হৈছে সকলো ধৰ্ম কৰিছিলে ইকুইট ইকুৱেল বুলি তেওঁ গণ্য কৰিছিলে হৈছে তোম ই যদি মোগল এৰাৰ উইমান খিনিৰ বিষয়ে কওক সিহঁতে আমি অলৰেডি কলো যোনখিনি ৰাজপ্ৰসাদৰ কি আছিলে মোগল প্ৰিন্সেছ আছিলে সিহঁতে লিটাৰেচাৰৰ ফিল্ডখনত সিহঁতৰ বহুত ডেভেলপমেণ্ট আছে হুমায়ুনৰ চিষ্টাৰ যোনজন আছিলে তেওঁ যি যাৰ নাম আছিলে গুল বদন বেগম তেওঁ হুমায়ুন নামা লিখিছিলে এইটো ইম্পৰ্টেণ্ট কোনে লিখিছিলে হুমায়ুনৰ ছিষ্টাৰ আছিলে তেওঁৰ নাম আছিলে গুল বদন বেগম আৰু তেওঁ লিখিছিলে হুমায়ুন নামা এইখন বহুত ইম্পৰ্টেণ্ট লিটাৰেচাৰ হয় হৈছে তাৰপিছত নুৰজাহান বেগম আৰু তেওঁৰ দুটা ডেজাহান জাহানাৰা আৰু ৰৌচনাৰা সেই সময়ত পলিটিকেল পাৱাৰও লাভ কৰিছিলে হৈছে তাৰ পিছত আমি মমতাজৰ কথা জানোৱেই চাহজাহানে কি কৰিছিলে তাজমহল বনাইছিলে তেওঁৰ নামত এইখিনিয়ে আছিলে মোগল যুগৰ বিষয়ে ৰিলিজিয়াছ চচাইটিৰ বিষয়ে ত এইখিনিৰ বাহিৰেও আপোনালোকে যদি ভাগ ভাগকে বেলেগ ষ্টেণ্ডাৰ্ড বুক বিলাকৰ পৰা মোগল যুগৰ বিশেষকে লিটাৰেচাৰ খিনি পঢ়ি থক হৈছে লিটাৰেচাৰ খিনি ইম্পৰ্টেণ্ট হয় বিশেষকে আৰু আৰ্কিটেকচাৰ খিনি পঢ়ি থক কোনে নিৰ্মাণ কৰিছিলে তাৰপিছত কোন কোন আহিছিলে মাৰ্ক পল' বা ই ৰাজকভাৰবৰত আছিলে ৰাজেণ্ডাৰ্ড বুকত চাই ল'বচোন আজি যি চাপ'জ ভিডিঅ'টো চালে আজিয়ে সেইখিনি একেলগে পঢ়ি পেলাই একেলগে নটচ বনাই থব ইয়াতে বহুত ইম্পৰটেণ্ট আছে ইয়াতে বহুতখিনি ইনফৰমেশ্যনে দিয়া আছে তাৰ উপৰিও আপোনালোকে যদি সময় পায় কৰি থব সেইখিনি পৰীক্ষাত আহিব পাৰে সুধে কিন্তু তাতে এটা চাওঁ ডিউৰিং দা ৰেইন অফ আকবৰ দ্য ৰামায়ন ভাগৱত গীতা উপনিষদ অথৰ্ৱেদা এণ্ড লীলাবতী ৱেৰ ট্ৰান্সলেটেড ইন টু পাৰ্চিয়ান তেওঁ ইহঁতে ইমান মানে কি কৰিছিলে এইবিলাক আমাৰ সংস্কৃত লেংগুৱেজত লিখা আছিলে তেতিয়া আৰু সংস্কৃতৰ পৰা কি কৰিছিলে পাৰ্চিয়ান ভাষালৈ তেওঁ ট্ৰাঞ্চলেট কৰিছিলে পঢ়িবৰ কাৰণে আকবৰৰ সময়ত আকবৰ এনেকুৱা মানে তেওঁ আন আন ধৰ্মৰ কিতাপসমূহ পঢ়িছিলে তেওঁ ইমান উদাৰ আছিলে তেওঁ কি কৰিছিলে এখন ডিক্সনেৰি আকবৰৰ দিনতে এখন ডিক্সনেৰী কাৰণে ইনিচিয়েটিভ লৈছিলে যোনখন আছিলে পাৰ্চিয়ান আৰু সংস্কৃত ডিক্সনেৰী পাৰ্চিয়ান সংস্কৃতৰ পৰা পাৰ্চিয়ান ভাষাত বা পাৰ্চিয়ানৰ পৰা সংস্কৃতৰ যি ডিক্সনেৰী আছিলে সেইখনৰ নাম আছিলে পাৰ্চি প্ৰকাশ পাৰ্চি প্ৰকাশ নামৰ ডিক্সনেৰিখন আকবৰে কি কৰিছিলে ইনিচিয়েটিভ লৈছিলে সেইখন ডিক্সনেৰি প্ৰকাশ কৰাৰ কাৰণে সেই সময়ৰ উৰ্দু পয়েটছ বিলাকো আমি তামিল পয়েটছ বিলাকৰ সংগম লিখিছিলো লিটাৰেচাৰ ত' তেনেকে যোনখিনি উৰ্দু পয়েটছ আছে সিহঁতৰো গেডাৰিংছ হৈছিলে আৰু সিহঁতক কি বুলি কোৱা হৈছিলে মুতা বুলি কোৱা হৈছিলে মুথায়াৰা মুখিব এইখিনি ইম্পৰ্টেণ্ট কিছুমান বস্তু আমি মোগল এৰাটো হ'ল আমি ক্লাছ এইট এইটৰ যি চচিয়েল ষ্টাডি সেইটো ষ্টাৰ্ট কৰিম লগতে আমি এনচিয়েণ্ট অসমৰ হিষ্ট্ৰীৰ ভিডিঅ' আছে মেডিভিয়েল আৰু মডাৰ্ণ হিষ্ট্ৰীৰ ভিডিঅ' আনিবলৈ চেষ্টা কৰিম আপোনালোকৰ কিবা সুধিব লগা থাকিলে কমেণ্ট ছেকশ্যনত জনাব পাৰে থেংক ইউ ফৰ ৱাচিং